Hello everyone, today we will discuss a new chapter, nuclei. Okay, previously ami ki koyechilo atoms discuss koyechilo no jano aro atoms or structure to samte ki kom pasilo atom or ekdom center ot ki asile ekdom small core etat putai proton aro neutron concentrated hoye asilo no jano aro he concentration jekhini asile concentrated hoye pele je eta layer eta asile হেতু কি কৈছিলে নিউক্লিয়াস বুলি ঠিক আছে সো আমি এই নেক্সট চ্যাপ্টারটো নিউক্লিয়াসৰ কথাই ডিসকাস কৰিম ওকে সো হোৱাট ইজ নিউক্লিয়াস নিউক্লিয়াসৰ কম্পোজিচন অফ এ নিউক্লিয়াস লাগে নিউক্লিয়াস কি কি হে কনসিস্ট হয় এ নিউক্লিয়াস ইজ কম্পোজিচন অফ প্ৰটন এণ্ড নিউট্ৰন কৈছিলো আগতে সো এটা নিউক্লিয়াসত কি থাকে প্ৰটন আৰু নিউট্ৰন থাকিব ঠিক আছে সো ইফ এ নিউক্লিয়াস হেজ মাস নম্বৰ এ এণ্ড এটমিক নম্বৰ জেড দেন ইট হেজ নম্বৰ অফ প্ৰটন Z থাকিব আৰু নিউট্ৰনৰ নাম্বাৰ হ'ব কি এ মাইনাছ জেড এইখিনি আমি আকৌ পিছত কৰিম ভালকে সো এটম এটাত নিউক্লিয়াছ থাকে নিউক্লিয়াছটো কি হে কনচিষ্ট হয় প্ৰটন আৰু নিউট্ৰনে ঠিক আছে সো নিউট্ৰন প্ৰটন আৰু নিউট্ৰনৰ মাজতে পাই আছোঁ আমি সো প্ৰটন আৰু নিউট্ৰন যিমানকেইটা আছে গোটেইকেইটা কনচিষ্ট হৈ পিনে নিউক্লিয়াছটোৰ মাজ দিয়ে অ'কে আৰু নিউক্লিয়াছটোত কি হয় অনলি পজিটিভ চাৰ্জ থাকে আৰু যিখিনি এটম এটা এজ এ হোল কি থাকে নিউট্ৰেল থাকে নহয় জানো সো নিউক্লিয়াছত যদি পজিটিভ চাৰ্জ থাকে এটমটো নিউট্ৰেল কৰিব লাগিব সো কি হ'ব ইলেক্ট্ৰনছবিলাক কি কৰিব তাৰ চাৰাউণ্ডিঙত অৰবিটবিলাকত কি কৰিব ৰোটেট কৰি থাকিব আৰু এজ এ হোল ইলেক্ট্ৰনবিলাক আৰু প্ৰটনবিলাক লগ লাগি কি হৈ যায় নিউট্ৰেল ষ্টেটত থাকে এটা এটম অ'কে সো এটা ডিৰেক্ট চোৱা পইণ্টকেইটা দ্য প্ৰটন গিভ দ্য পজিটিভ চাৰ্জ টু দ্য নিউট্ৰন ঠিক আছে প্ৰটনে নিউট্ৰনটোত কি কৰে নিউট্ৰন নহয় হা এইটো নিউক্লিয়াছ হয় সো দ্য প্ৰটন গিভছ দ্য পজিটিভ চাৰ্জ টু দ্য নিউক্লিয়াছ এইটো নিউক্লিয়াছ অ'কে এইখিনি নহয় এইটো ৰং হৈছে তাৰপিছত দ্য প্ৰটন এণ্ড নিউট্ৰন টুগেডাৰ গিভ দ্য মাছ অফ এগেইন নিউক্লিয়াছ প্ৰটন আৰু নিউট্ৰনৰ মাছ দুটা লগ হৈ পিনে কি কৰিব নিউক্লিয়াছৰ মাছটো দি দিব আৰু এটম এটাৰ মাছটো জেনেৰেলি নিউক্লিয়াছটো যিমান মাছ সেইটোৱে বুলি কয় কাৰণ তাৰ লগত কি থাকিল ইলেক্ট্ৰন থাকিল ইলেক্ট্ৰনৰ মাছ কিমান হয় 9.1 × 10⁻³১ কেজি বাট মাছ অফ প্ৰটন কি আছিল 1.67 × 10⁻²৭ চ' এইটো আছিল পাৱাৰ −27 আৰু ইলেক্ট্ৰনৰ মাছ 10⁻³¹ ৰেঞ্জত থাকে ঠিক আছে চ' 10⁻⁴ এটা বেছি হৈ যায় ডেট মিনছ 10,000 times স্মলাৰ মাছ হয় হেইতকৈ প্ৰটন আৰু নিউট্ৰনতকৈ চ' ইলেক্ট্ৰনৰ মাছটো আমি ইগন'ৰ কৰি দিব পাৰোঁ অ'কে চ' নেক্সট আহিলে আমাৰ কি এইটো প্ৰটন এ প্ৰটন ইজ পজিটিভ চাৰ্জ হুজ মেগনিটিউড ইজ প্ৰটনৰ মেগনিটিউড আৰু ইলেক্ট্ৰনৰ মেগনিটিউড কি হয় চাৰ্জৰ মেগনিটিউড দুটাও ছেম হয় 1.6 × 10⁻¹৯ কুলম বাট ইলেক্ট্ৰন হ'লে নিগেটিভ আৰু প্ৰটন হ'লে পজিটিভ দি দিয়ে অ'কে আৰু মাছ অফ প্ৰটনটো এইটো মনত ৰাখিব এইটো জানোৱে আমি এইটো ঠিক আছে নেক্সট হোৱাট ইজ নিউট্ৰন নিউট্ৰনটো কি হয় চাৰ্জলেছ কোৱান্টিটি ঠিক আছে বাট তাৰ কি থাকিব মাছ থাকিব চ' এটা নিউক্লিয়াছত কি থাকে প্ৰটনে মাছ আৰু চাৰ্জ দুটাও দিয়ে চাৰ্জটো পজিটিভ চাৰ্জ আৰু মাছটোতো অলৱেজ পজিটিভেই হয় আৰু নেক্সট নিউট্ৰনে কি কৰে তাক চাৰ্জ দিব নোৱাৰে কাৰণ নিউট্ৰনটো ইটছেল্ফ কি হয় এটা চাৰ্জলেছ পাৰ্টিকল হয় আৰু কি থাকে তাৰ এটা মাছ থাকে চ' সি মাছটোৱে প্ৰভাইড কৰে নিউক্লিয়াছক চ' এজ এ ৰিজাল্ট প্ৰটন আৰু নিউট্ৰন দুটাই মিলি পিনে কি কৰে মাছ অফ এ নিউক্লিয়াছ দি দিয়ে ঠিক আছে চ' নেক্সট আহিলে আমাৰ টপিক মিনছ পইণ্ট এটা মাছ নম্বৰ চ' নিউক্লিয়াছ এটাত কি থাকে কিহে কনচিষ্ট হয় বুলি কৈছিলোঁ প্ৰটন আৰু নিউট্ৰন বুলি ঠিক আছে চ' টোটেল নাম্বাৰ অফ প্ৰটন আৰু নিউট্ৰনকে কি ক'ব মাছ নম্বৰ অফ দেট এটম আৰু ইট ইজ ডিনোটেড বাই এ চ' এ বুলি কয় এটা এটম এটা আছে চাপ'জ এটমটো দিছে এনেকৈ লিখে এক্স ওপৰত এ তলত জেড ঠিক আছে তলত জেডটো এটমিক নাম্বাৰ ওপৰত এটো মাছ নাম্বাৰ চ' এ কি ডিনোট কৰি আছে প্ৰটন আৰু নিউট্ৰন মিলি এ এটা নাম্বাৰ আছে এইবিলাক নাম্বাৰত থাকিব হা আৰু জেডটো হ'ল এটমিক নাম্বাৰ চ' জেডৰ পৰা কি ক'ম নাম্বাৰ অফ প্ৰটন ইন দ্য এটমটো গম পাম জেড এডি নাম্বাৰ অফ ইলেক্ট্ৰনো কি হ'ব জেডে হ'ব কাৰণ এজ এ ৰিজাল্ট কি আছিল দুটাও নিউট্ৰেলছ দুটাত আছিল মানে প্ৰটন আৰু নিউট্ৰন ইলেক্ট্ৰন মিলি কি হ'ব দুটা ছেম হ'লেহে কি হ'ব এটমটো নিউট্ৰেল থাকিব চ' প্ৰটনৰ নাম্বাৰ যদি জেড হয় ইলেক্ট্ৰনৰ নাম্বাৰো অভিয়াছলি জেডে হ'ব অ'কে নেক্সট কেছ নিউক্লিয়াছৰ নাম্বাৰ কিমান হ'ব এ আছে
So number of neutron ki hobo m n z kan duta consist duta combine hobe na a asil tar proton jodi z hoye jay neutron to ki hobo m n z so a to a koi disu ya pa okay tar pasot next ahibo amar तो नेक्स्ट है कुल हमार एटॉमों को उठा जितने पट लुए एटॉमों की ठेकी बा आइसोटोप्स आइसोबर्स और आइसोटोन्स ठीक है जो व्हाट इस आइसोटोप एक लक तुम्हारा केमिस्ट पापा फल के हमें एक लक बेसिक किस्मन है एक लक सहज हो हाँ बेसिक किस्मन की को में किता जस किस्मन है ये से फैक्टर किस्मन असे व्हाट इस आइसोटोप व्हाट इस आइसोबर एक लक को हमें Hey, yes, I am so. Definition says, okay. So, what is isotopes? The atom of an element which have the same atomic number but different mass number are called isotopes. ठीक है से? दुटा atoms जो दे atomic number same हुए, but mass number भी लग हुए, then here दुटा की को बा isotope बोलेगू. So, atomic number same. That means तोला जितु value है किता same थकी बो, zero value same थकी बो. ठीक है से? তলত জেড যদি সেম হয় নাম্বার অফ প্রোটনও কি হব তিনটাতে কি থাকিব সেম ঠিক আছে দ্যাট মিনস উপরত কি আছে মাস নাম্বারটো কি আছে চেঞ্জ হৈ আছে সো মাস নাম্বার চেঞ্জ হোৱাৰ লগে লগে যদি প্ৰটনৰ নাম্বাৰ তিনটাতে ইকুৱেল থাকে দ্যাট মিনছ কি হ'ব মাছ নাম্বাৰত কি আছিল প্ৰটন আৰু নিউট্ৰন হৈ আছিল চ' প্ৰটন যদি কনষ্টেণ্টে আছে তেতিয়াহ'লে নিউট্ৰন কি হ'ব চেঞ্জ হৈ থাকিব তিনটাতে চ' ইয়াতে চাওঁ যদি এইটো আছিলে এ আৰু এইটো আছিলে জেড সো এ মানে জেড মানে কিমান হ'ব জিৰ' ওপৰটো এ তলতো জেড ইয়াতে এ ভেলু কিমান আছে টু জিৰ' ভেলু ওৱান চ' টু মাইনাছ ওৱান ওৱান ডেট মিনছ ইয়াতে নাম্বাৰ অফ নিউট্ৰন এটা থাকিব ইয়াত ওপৰত থ্ৰী তলত ওৱান থ্ৰী মাইনাছ ওৱান মানে টু ডেট মিনছ ইয়াত নিউট্ৰন দুটা থাকিব চ' তিনিটাও কি হৈ আছে হাইড্ৰজেন এটমে হৈ আছে তাৰ প্ৰটনৰ নাম্বাৰ অফ প্ৰটন এটা ইয়াতো এটা ইয়াতো এটা বাট নাম্বাৰ অফ নিউট্ৰন ফাৰ্ষ্ট জিৰ' তাৰপিছত ওৱান তাৰপিছত টু ওকে ডেট মিনছ গোটাই কেইটাই কি আছিল চাৰ্জলেছ কোৱান্টিটি হয় যদি চাব যাওঁ তাতে কি হৈছে নাম্বাৰ অফ প্ৰটন বা নাম্বাৰ অফ ইলেক্ট্ৰন কি আছে চেম আছে তিনিটাতে বাট নিউট্ৰনৰ ভেলুটো ডিফাৰেণ্ট হৈ আছে আৰু এজ এ ৰিজাল্ট কি হ'ব তাৰ মাছবিলাক ডিফাৰেণ্ট হ'ব তিনিটাৰ কাৰণে ঠিক আছে নেক্সট হ'ল আইচ'বাৰ আইচ'বাৰত কি হ'ব দ্য এটম হেভিং দ্য চেম মাছ নাম্বাৰ বাট ডিফাৰেণ্ট এটমিক নাম্বাৰ কল আইচ'বাৰ্ছ ডেট মিনছ ইয়াত কি হ'ব ওপৰৰকেইটা চেম থাকিব বা তলৰকেইটা ডিফাৰেণ্ট ঠিক আছে চ' তলৰকেইটা ডিফাৰেণ্ট হ'লে কি হ'ব এটমে বেলেগ হৈ যাব কাৰণ এটমিক নাম্বাৰ যদি বেলেগ হয় এটমো বেলেগ হ'ব চ' হাইড্ৰজেনৰ ওৱান থ্ৰী আৰু হিলিয়ামৰ টু থ্ৰী দিলোঁ চ' দুটাই চেম মাছ নাম্বাৰ অ'কে নেক্সট কেচ আহিল আইচ'টনছ আইচ'টনছ মানে কি হ'ব চেম নাম্বাৰ অফ নিউট্ৰন দ্য এলিমেণ্ট হেভিং চেম নাম্বাৰ অফ নিউট্ৰন আৰ কল্ড আইচ'টনছ ঠিক আছে চ' আইচ'টনছ হ'লে কি হ'ব ওপৰটো মাইনাছ তলৰটো কৰিলে গোটেইকেইটা কনষ্টেণ্ট হ'ব লাগিব ডেট মিনছ চেম হ'ব লাগিব চ' ক্লৰিন এটা থৈছোঁ ক্লৰিনত কি আছে তলত চেভেণ্টিন ডেট মিনছ এটমিক নাম্বাৰ চেভেণ্টিন মাছ নাম্বাৰ থাৰ্টি চেভেন ডেট মিনছ মাছ নাম্বাৰৰ পৰা মাছ নাম্বাৰ ইলেক্ট্ৰনৰ প্ৰটন আৰু নিউট্ৰন হৈ কনচেছ হৈ আছিল তাৰে যদি প্ৰটনে যদি সোতৰটা লৈ লয় তেতিয়াহ'লে বাকী কিমান থাকিল টুৱেণ্টি টুৱেণ্টি হ'ল নাম্বাৰ অফ নিউট্ৰন ক্লৰিনৰ কাৰণে নেক্সট পটাচিয়ামৰ কাৰণে কি হ'ব থাৰ্টি নাইন মাইনাছ নাইনটিন মাইনাছ টুৱেণ্টি চ' দুটাতে কি আছে নাম্বাৰ অফ নিউট্ৰন চেম এজ এ ৰিজাল্ট ইট দে আৰ কল আইচ'টনছ অ'কে নেক্সট আইচ'মাৰ্ছ এইটো বহুত লেছ মানে কমকৈ ইউজ কৰা হয় বাট হ'লেও জানি থোৱা আইচ'মাৰ্ছ দিছ আৰ দ্য নিউক্লিয়াই হুইচ হেভ চেম এটমিক নাম্বাৰ চেম মাছ নাম্বাৰ বাট ডিফাৰেণ্ট এনাৰ্জি ষ্টেটত থাকিব চ' এনাৰ্জি ষ্টেট যদি বেলেগ বেলেগ থাকে তেতিয়াহ'লে সিহঁতক কি ক'ব আইচ'মাৰ্ছ বুলি ক'ব অ'কে চ' আমি কি কৈ আছিলোঁ আইচ'মাৰ্ছৰ কথা নহয় জানো চ' আইচ'মাৰ্ছত কি হ'ব নিউক্লিয়াছ দুটাৰ মানে দুটা যদি এটম ধৰোঁ বা দুটা নিউক্লিয়াছ ধৰোঁ সিহঁতৰ কি হ'ব এটমিক নাম্বাৰ আৰু মাছ নাম্বাৰ চেম থাকিব আগত যিবিলাক ডিফাৰেণ্ট আছিল সেইবিলাক চব চেম থাকিব ইয়াত এইটো কেছত বাট ডিফাৰেণ্ট এনাৰ্জি ষ্টেটত থাকিব ঠিক আছে এনাৰ্জি ষ্টেট ডিফাৰেণ্টত থাকিবৰ কাৰণে কি হ'ব এটা ইলেক্ট্ৰন ছাপ'জ এটা এটমত বা এটা নিউক্লিয়াছত পাঁচটা প্ৰটন আছে ঠিক আছে ত'
তাক নিউট্রেলাইজ কৰিবৰ কাৰণে কি হ'ব লাগিব? গোটেই এটমটোত কেইটা থাকিব লাগিব? পাঁচটা ইলেক্ট্ৰন থাকিব লাগিব, অ'কে। বাট সেই পাঁচটা ইলেক্ট্ৰন কোনটো অৰ্বিটত ঘূৰিব পাৰে এইটো ঠিক নাই আমাৰ। চ' লোৱাৰ অৰ্বিট ডেট মিনছ ফাৰ্ষ্ট অৰ্বিটত ঘূৰিলে এনাৰ্জি ষ্টেটটো কম হ'ব, ছেকেণ্ড অৰ্বিটত ঘূৰিলে এনাৰ্জি বেছি হ'ব। চ' তেনেকৈ কৰি যদি ইলেক্ট্ৰনবিলাক বেলেগ বেলেগ অৰ্বিটত ঘূৰে তেতিয়াহ'লে সিহঁতক কি ক'ব? আইছ'মাৰ্ছ বুলি কয়, ঠিক আছে। তো নেক্সট আমি যাম এতিয়া এটমিক মাছ ইউনিট ডেফিনেশ্যন, হয় এইবিলাক। চ' এইবিলাক আমাৰ দৰকাৰ হ'ব পিছত। এটমিক মাছ ইউনিট, হোৱাট ইজ এটমিক মাছ ইউনিট, ঠিক আছে। ওৱান এটমিক মাছ ইউনিট ইজ ডিফাইন এজ দ্য 1/12 অফ দ্য একচুৱেল মাছ অফ এ কাৰ্বন 12 এটম। কাৰ্বনৰ এটমিক নাম্বাৰ কিমান হয়? 12। চ' কাৰ্বন 12 বুলি কৈছে কাৰণ আইচটপছ কিবা কিবি এইবিলাক থাকিব পাৰে ন, একচুৱেলটোৰ কথা কৈছে। চ' কাৰ্বন এটাৰ মাছ যিমান হয় তাৰ 1/12 যদি কৰোঁ সেইটোকে ক'ব এটমিক মাছ ইউনিট, অ'কে। চ' এটমিক মাছ ইউনিটটো ডিনোট কৰে এম ইউ অৰ অনলি ইউৰে, ঠিক আছে। চ' 1 এম ইউ অৰ 1 ইউ মানে কিমান হ'ব? 1/12 ইনটু কাৰ্বন 12ৰ মাছ। চ' কাৰ্বন 12ৰ মাছটো আমি জানো এইখিনি, ঠিক আছে। চ' 1/12 কৰিলে এইটো হ'ব 1.66 ইনটু 10^-27 কেজি, অ'কে। So 1 AMU is equal to 1.66 into 10^-27 kg. Hetu mon rakhibo lagibo. That means eta protonor mass oke ki koy 1 AMU budi koy. Karon carbon eta ki asil C12. That means atomic number ki asil 12. That means number of proton o kiman hobo 12. So 12 ta mass jodi ekhini hoy then eta mass ki hobo? Ekhini hol divide by 12 koy disu. Ar hetu ki koy ase? মাছ অফ 1 প্ৰটন, অ'কে। চ' নেক্সট আহিল আমাৰ মানে এইটো কি গম পালোঁ, 1 এটমিক মাছ ইউনিট অ' 1 ইউ ইজ নাথিং বাট দ্য মাছ অফ এ ছিংগল প্ৰটন, অ'কে। নেক্সট আহিল ইলেক্ট্ৰন ফল্ট, হোৱাট ইজ ইলেক্ট্ৰন ফল্ট? দ্য এনাৰ্জি অবটেইন বাই এন ইলেক্ট্ৰন হুৱেন ইট ইজ এক্সিলেটেড থ্ৰু এ পটেঞ্চিয়েল ডিফাৰেঞ্চ অফ 1 ফল্ট ইজ কল্ড ইলেক্ট্ৰন ফল্ট অ' 1 ইলেক্ট্ৰন ফল্ট and it is denoted by small e capital V, ঠিক আছে। আৰু এইটো নটিছ কৰিব লগা কথা, 1 AV ইজ ইকুৱেল 1.602 × 10^-19 জুল, অ'কে। চ' ইয়াৰ পৰা কনভাৰ্চন আহে, 1 AV জুলত কনভাৰ্ট কৰা বা 2 AV জুলত কনভাৰ্ট কৰা তেনেকৈ টাইপ আহিব, অ'কে। তো নেক্সট আমি কি কৰিম, এইটো কথাটো কৈছোঁ ৰ'বা। চাপ'জ আমাৰ এটা বেটেৰী এটা দিছোঁ, ঠিক আছে। এইখিনি বেটেৰী এটাৰ মানে এইখন দুখন প্লেট লগাই দিছোঁ, ঠিক আছে, মেটেলিক প্লেট। তো মেটেলিক প্লেট দুখনৰ ইয়াতে কি কৰিলোঁ, বেটেৰী এটা পজিটিভ টাৰ্মিনেল এটা নেগেটিভ টাৰ্মিনেল লগাই দিলোঁ, ঠিক আছে। ছেকেণ্ড ৰ'বা, এইখিনি আমাক দৰকাৰ নাছিলে, ভালকৈ কৰি আছোঁ। দুখন প্লেট আছে, এখন এই দুখন প্লেট, এই এখন প্লেটত বেটেৰী এটা লগাই দিছোঁ এনেকৈ, অ'কে। এইটো কানেক্টেড আছে, চ' এইটো ভল্টেজ যদি ফ্রি দি দিওঁ তেতিয়াহ'লে কি হ'ব, এই পটেঞ্চিয়েলটো কি হ'ব, ইয়াতো পাব, এইটো কি হ'ব প্লাছ, এইটো কি হ'ব মাইনাছ, ঠিক আছে। চ' ইয়াত যদি আমি কি কৰোঁ, ইলেক্ট্ৰন এটা যদি এ দিওঁ নিগেটিভ চাৰ্জ এটা, তেতিয়া কি হ'ব, নিগেটিভ ইয়াত নিগেটিভ কি কৰিব, ৰিপেল কৰিব, পজিটিভ এট্ৰেক্ট কৰিব। তো এজ এ ৰিজাল্ট কি কৰিব, ই এলং ডিছ ডাইৰেকশ্যন এটা ফ'ৰ্চ এক্সাৰ্ট কৰিব, ঠিক আছে। নহ'লে এনেকৈও ক'ব পৰা, এইটো পজিটিভ কাৰণে এইটো পজিটিভ হ'ল, এইটো নিগেটিভ কাৰণে এইটো নিগেটিভ কাৰণে এইটো নিগেটিভ হ'ল। চ' ইয়াৰ মাজত কি হ'ব, এখন ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট হ'ব। আৰু নিগেটিভ চাৰ্জ এটা যেতিয়া ইলেক্ট্ৰিক ফিল্ডখনত থৈ দিম, থোৱাৰ লগতে কি হ'ব, এটা ফ'ৰ্চ এক্সপিৰিয়েঞ্চ কৰিব, আৰু ফ'ৰ্চৰ ডাইৰেকশ্যন অপজিট টু দ্য ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক ফিল্ড। চ' ই কি কৰিব, এক্সিলেট কৰিব টুৱাৰ্ডছ দ্য পজিটিভ ফিল্ড, ঠিক আছে। চ' এই এক্সিলেশ্যন কৰোঁতে কি হ'ব, তাৰ কাইনেটিক এনাৰ্জিটো বাঢ়ি যাব। ডেট মিনছ এক্সিলেশ্যন টৰ্ণ থাকিলে কি হয়, তাৰ স্পীডটো ইনক্ৰিজ হৈ যায়, অ'কে। চ' স্পীড ইনক্ৰিজ মিনছ কাইনেটিক এনাৰ্জি ইনক্ৰিজ। চ' সেনেকৈ এনাৰ্জি ইনক্ৰিজ কৰি দ্য এনাৰ্জি অবটেইন বাই এন ইলেক্ট্ৰন হুৱেন ইট ইজ এক্সিলেটেড থ্ৰু এ পটেঞ্চিয়েল ডিফাৰেঞ্চ অফ 1 ভল্ট। ডেট মিনছ ইয়াতে এটা ইলেক্ট্ৰন থ'লোঁ আৰু ইয়াতে কি কৰিলোঁ, ভি ইজ গ'লোঁ 1 ভল্ট পটেঞ্চিয়েল ডিফাৰেঞ্চ। দিয়াৰ ল'লে কি হ'ব, এটা ভেলুই এক্সিলেট কৰিব, কৰি পিনে গৈ কি হ'ব, এনাৰ্জি এটা অবটেইন কৰিব। চ' সেই এনাৰ্জি ভেলুটোকে কয় 1 AV, আৰু তাৰ ভেলুটো এইটো 1.602 × 10^-19 জুল, ঠিক আছে। নেক্সট আহিব এইটো ইম্পৰ্টেণ্ট বস্তু, আইনষ্টাইনছ মাছ এনাৰ্জি ইকুইভেলেন্স। ডেট মিনছ মাছ আৰু এনাৰ্জিৰ পুৰা ৰিলেশ্যন এটা আছে, আৰু সেই ৰিলেশ্যনটো কোনে দিছিল, আইনষ্টাইনে, অ'কে। চ' একৰ্ডিং টু আইনষ্টাইন কি হ'ব জানে, ই এনাৰ্জি ইজ ইকুৱেল টু এম চি স্কুৱেৰ। এইটো তোমালোকে আগতো অলপ অলপ শুনিছে চাগে,
এটা এম টু এ মাস ডিনোট করব, সি এ স্পিড অফ লাইট ডিনোট করব, ঠিক আছে। সো কিবা এটা বডি যদি মাস সামথিং থাকে এম দিয়া থাকে, তেতিয়া হলে কি করে তাক এনার্জিলে কনভার্ট করব পারে, ঠিক আছে। সো হেতু কেনে করে ই ইজ ইকুয়াল টু এম সি স্কয়ার, এটা এক্সাম্পল এটা লৈছিল, ঠিক আছে। টেক এম ইজ ইকুয়াল টু 1 এম, মানে 1 এম উক আমি এনার্জিলে কনভার্ট করেছো, সাপোজ। সো 1 এম ইউ মাস দিছে তোমাক, 1 এম ইউ মানে কি আছে এইটো জানো আমি, 1.66 × 10⁻²⁷ কেজি সি ভ্যালুটো জানো। সো ই ইজ ইকুয়াল টু এম সি স্কোয়ার্ড, এম ওর ভ্যালু পুট করা, সি ভ্যালু পুট করা, সি ভ্যালুটো স্কোয়ার হব লাগিছিল, ওকে এইটো এম সি স্কোয়ার, ওকে। সিমিলারলি এইটো কি হব স্কোয়ার, বাট এইটো করার লগে কি হব এনার্জিটো কি হল জুলত হয়ে গেল, ইউনিটে জুলত। সো জুলক আমি এম ইউ যদি কনভার্ট করি, এম ইউ ভিত কনভার্ট করব লাগে, তেতিয়া হলে কি করো 1.6 × 10⁻¹⁹ মাল্টিপ্লাই ডিভাইড করে দো, দিয়ার হলে জুলটো কি হত কনভার্ট হয়ে যায় ইলেকট্রন ভোল্টলে, ঠিক আছে। সো এইখিনি করে পিনে ক্যালকুলেশন করে আমার হয়ে গেল 931 × 10⁻⁶ ইভি। সো 10⁻⁶ মানে কি মেগা, মেগা মিনস 10⁻⁶, সো মেগার কারণে অর মিলিয়ন, মিলিয়ন মিনস 10⁻⁶, দ্যাট মিনস বিলিয়ন ইলেকট্রন ভোল্ট করে দিল, ঠিক আছে। 931 MeV, এইটো ইম্পৰ্টেণ্ট পইণ্ট হয়, এইটো মনত ৰাখি থবা তোমালোকে, অ'কে। নেক্সট আহিলে আমাৰ এটা কুৱেশ্যন, চাপ'জ এক্সপ্ৰেছ 16 mg মাছ ইনটু ইকুইভেলেণ্ট এনাৰ্জি ইন এম ই ভি, অ'কে। চ' ইয়াত আমি কেনেকৈ এপ্ৰ'চ কৰিম চাবা, হা ইভেন এম ই চিকলৈ গৈছে 16 mg, অ'কে। মিলিগ্ৰামক গ্ৰামত কনভাৰ্ট কৰি গৈছিল 10⁻³, আকৌ 1 gram মানে কি আছিল 10⁻³ কেজি, দেট মিনচ 16 × 10⁻⁶ কেজি হ'ব। মিলিগ্ৰামক কিলোগ্ৰামত কনভাৰ্ট কৰিবৰ কাৰণে 10⁻⁶ মাল্টিপ্লাই কৰিব লাগে, অ'কে। চি ভেলু জানো 3 × 10⁸ মিটাৰ পাৰ ছেকেণ্ড। চ' এম ই ভি প্ৰকাশ কৰিব লাগিলে, এক্সপ্ৰেছ কৰিব লাগে, দেট মিনচ মাছ এনাৰ্জি ৰিলেশ্যনৰ পৰা মাছক আমি এনাৰ্জিলে কনভাৰ্ট কৰিম। So we know that TSL E is equal to MC square E, that means MO value 16 × 10⁻⁶ kg KO unit to nilifami into 3 × 10⁸ whole square, that means 3 square means কি হব 9 × 10⁻⁶, আর 8 square means 16 + 16, that means 144 × 10⁻⁹ + 10 কি হব, সো ঠিক আছে। সো এম ই ভিত কনভার্ট করব, এম ই ভিত কনভার্ট করব কারণে কি করি, or 144 × 10⁻⁰ divided by MeV জুলত, মানে জুলক ইলেকট্রন ভোল্টত কনভার্ট করব কারণে কি করো 1.6 × 10⁻⁹ ডিভাইড করে দো, নয় জানো। যদি MeV কনভার্ট করলে করব লাগে, দেন কি করব 10⁻⁶ টা আর একটা মাল্টিপ্লাই করে দিম, তেতিয়া কি হব উপরটো এখানে কি আছে জুলত আছে, এখানে কি হয়ে যাব MeV। সো এইখানে ক্যালকুলেশন করে পেলে যেটি ভ্যালু পাবা সেইটোয়ে হব তোমার কি ইয়ার আনসার, ওকে। সো এইখানে তোমালোকে পড়ে থবা, ওকে। আজিলে এইখানে, নেক্সট ক্লাসত ইয়ার বিষয়খানি ডিসকাস করবো।